এনেকুৱা কিবা এটা কৰি দেখুৱাওক যিসকলে আজি আপোনাক পাগল বুলি কৈছে সেইসকলেই কাইলৈ আপোনাক ছাৰ বুলি সম্বোধন কৰিব। এনেকুৱা কিবা এটা কৰি দেখুৱাওক যিসকলে আজি আপোনাক ইনচাল্ট কৰিছে আৰু সেই সকলোবোৰ কেৱল আৰু কেৱল আপোনাৰ পৰিশ্ৰমৰ ওপৰত নিৰ্ভৰ কৰিব, আপোনাৰ নিজৰ প্ৰতি থকা অগাধ বিশ্বাসৰ ওপৰত নিৰ্ভৰ কৰিব। জীৱনত কেতিয়াও ভাগ্যৰ ভৰসাত বহি নাথাকিব, জীৱনত কেতিয়াও হাৰ মানি নোলোৱাৰ অভ্যাস কৰি তোলক আৰু আপোনাৰ এই অভ্যাসটোৱে এদিন আপুনি জয়ী হোৱাৰ অভ্যাস হৈ পৰিব। বিফলতাই মানুহক ভাঙি দিয়ে, কিন্তু যিসকলে নিজৰ 100% দি পৰিশ্ৰম কৰে বিফলতাই তেওঁলোকৰ পিছ এৰি দিয়ে। সেয়েহে নিজকে কাৰো গোলাম হ'বলৈ নিদিব, কিয়নো সময় পাৰ হৈ গ'লে মানুহেও পাহৰি যায়, বিনা কাৰণতেই আপোনসকলেও কন্দুৱাই থৈ যায়। যিটো চাকিয়ে গোটেই ঘৰখনক পোহৰ কৰি ৰাখে সেইটোকেই ৰাতিপুৱালৈ নুমুৱাই দিয়া হয়। যিটো হৈ গ'ল সেইটোকেই ভাবি নাথাকিব, যিটো পাইছে সেইটোক কেতিয়াও হেৰুৱাবলৈ নুখুজিব। জীৱনত সেইসকলেই আগবাঢ়ে যিসকলে সময় আৰু পৰিস্থিতিত কান্দি নাথাকে। আমাৰ সকলো দুখৰ কাৰণ হ'ল আমাৰ বিফলতা, আৰু আমাৰ সকলো বিফলতাৰ কাৰণ হ'ল আমাৰ চিন্তা। আপোনাৰ মাজত গোটেই পৃথিৱীখনকে জিকি লোৱাৰ যোগ্যতা আছে যদিহে আপোনাৰ মাজত নিজকে চিনি পোৱাৰ ক্ষমতা আছে। আমাৰ লগত প্ৰায়ে এনেকুৱা হয়, সৰু সৰু দুখ সৰু সৰু সমস্যাই আমাক ইমানেই ভাঙি দিয়ে, আমি মনত এইটো ভাবি লওঁ যে যেতিয়ালৈকে এই দুখবোৰ সমস্যাবোৰ আমাৰ মাজৰ পৰা নাযায় তেতিয়ালৈকে আমি আগবাঢ়িব নোৱাৰোঁ, আমি সফল হ'ব নোৱাৰোঁ। আমি পাহৰি থাকোঁ যে সমস্যা সকলোৰে জীৱনত আহে আৰু এই সকলোবোৰ আহিয়ে থাকিব। যদিহে এই অৱস্থাত দুখী হৈ হাতত হাত ধৰি বহি থাকোঁ তেনেহ'লে আমাৰ গোটেই জীৱন আৰু আমাৰ অমূল্য সময়বোৰ এনেদৰে ভাবি থাকোঁতেই শেষ হৈ যাব। অন্তিম সময়ত আমাৰ ওচৰত থাকি যাব কেৱল আফচোচ আৰু বিফলতা। সেয়েহে জীৱনত কেতিয়াও ৰিস্ক লোৱাত ভয় নকৰিব, হয়তো বিজয়ী হ'ব নহ'লে কিবা এটা শিকিব পাৰিব, কিয়নো জীৱনত কিছুমান সিদ্ধান্ত বহুত কঠিন হয় আৰু এই সিদ্ধান্তবোৰেই আমাৰ জীৱনটোক সলনি কৰি দিয়ে।